Hello viewers, welcome to Julie's Corner. Aaj mai aisu akko eta jolokia achar recipe loi. Tene hole aakson jao recipe tu majoloi. Iar babe moi jolokia kini prothomote khub bhal dore dhui lalu. Dhui 2 ghonta man rodot di hukuai lalu. তাৰ পাছত এইদৰে সৰু সৰু টুকুৰা কৰি জলকীয়াখিনি কাটি ললোঁ গুটিখিনি জলকীয়া কাটি হৈ যোৱাৰ পাছত আকৌ অকণমান ৰ'দত দিলাম তেতিয়া ভিতৰত থাকিবলৈ পানীৰ ভাৱ থাকিলে সেইখিনি শুকাই যাব ভালদৰে এনেকৈ কটাৰ পিছত ৰ'দত শুকুৱাই ল'লে আচাৰখিনি বহু দিনলৈ ভাল হৈ থাকে এতিয়া কেৰাহীখন গৰম কৰি ললোঁ তাত দিলোঁ 2 চামুচ মেথি গুটি 2 চামুচ দিলোঁ জিৰা 2 চামুচ দিলোঁ কলা জিৰা আকৌ দিলোঁ 2 চামুচ চফ আৰু দিছোঁ 3 চামুচমান সৰিয়হ এইখিনি এতিয়া শুকানে কেৰাহীখনত ভাজি ল'ম বহুত দেৰি ভাজিব নালাগে এইখিনি খুন্দিব পৰা হ'লে হ'ল এতিয়া ভাজি লোৱা হৈ গৈছে মই এতিয়া এইখিনি অকণমান খুন্দনাত খুন্দি ল'ম এইদৰে খুব মিহিকৈ গুড়ি কৰি দিয়া নাই এতিয়া কেৰাহীখন আকৌ গৰম কৰিলোঁ কেৰাহীখনত মই দিম 1.5 কাপ সৰিয়হৰ তেল তেলখিনি প্ৰথমতে ধোঁৱা ওলোৱাকৈ খুব ভালদৰে গৰম কৰি ল'লোঁ তাৰ পাছত তেলখিনি কুহুমীয়া ঠাণ্ডা কৰি লৈছোঁ একেবাৰে ঠাণ্ডা কৰি দিয়া নাই এতিয়া মই ইয়াত দিম 2 চামুচ নিমখ নিমখটো দিব সোৱাদ অনুসৰি আপোনালোকে ইয়াত দিম মই ৰেড চিলি পাউডাৰ এইটো অকল কালাৰৰ কাৰণে দিছোঁ এতিয়া দিম মই 1/2 চামুচমান হালধি তাৰ পাছত খুন্দি লোৱা শুকান মছলাখিনি দিম এতিয়া এইখিনি খুব ভালদৰে লৰাই লৰাই মিক্স কৰিব লাগিব এনেদৰে যিমান সময় পাৰে আপোনালোকে লৰাই থাকিব এইখিনি মিহলি কৰা হোৱাৰ পিছত কাটি থোৱা ৰঙা জালুকীয়াখিনি ইয়াত দি দিম ৰঙা জালুকীয়াখিনি দি এতিয়া গোটেইখিনি খুব ভালদৰে মিহলি কৰিব লাগিব এতিয়া দিম মই আমচুৰ পাউডাৰ মই এভাৰেষ্টৰ এই আমচুৰ পাউডাৰটো লৈছোঁ আমচুৰ পাউডাৰ দিম মই প্ৰায় 3 চামুচমান আৰু খুব ভালদৰে আচাৰখিনিৰ লগত মিহলি কৰি থাকিম
এতিয়া দিম মই এক চামুচ আদা নহৰু বটা আদা নহৰুখিনিও মই একেবাৰে মিহি কৰি দিয়া নাই অলপ ৰাখকৈ খুন্দি লৈছোঁ ইয়াত নহৰু বেছি আছে 8-9 ফুটামান আৰু আদা কমকৈ দিছোঁ সৰুকৈ এডোখৰ এইখিনি এতিয়া খুব ভালদৰে মিহলি কৰি ল'ম বছ মোৰ আচাৰ ৰেডি এইখিনি আপোনালোকে এবাৰ ঘৰত বনাই খাই চাব খুব ধুনীয়া হৈছে খাবলৈ আচাৰখিনি আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু আচাৰ ৰেচিপিটো ভাল পালে ভিডিঅ'টো এবাৰ লাইক কৰি দিব তেনেহ'লে আজিলৈ আহোঁ মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে ধন্যবাদ